আজি এক অনাকাঙ্ক্ষিত ঘটনা সংঘটিত হল বাইকৰ বম ব্লাষ্ট বাইকত নাই হোৱা খবৰ লোৱা নাই হৈছে নাটক কৰি মাতি আহিছোঁহে খবৰলৈ গম পাম কি হৈ আছে চিলাই বহিছে আশা কৰে আমি খবৰ পোৱা মতে আপোনালোকে খবৰ লোৱা বুলি কৈছিলে আছে আছে আমাৰ মেনেজমেণ্টৰ মানুহ আছে আপুনি যাব নেকি কাইলৈ বা খবৰ ল'ব ডেফিনেটলি যাব লাগিব আৰু হেৰি হয় কেতিয়াবা হৈ যায় এনেকুৱাখনৰ কথা টেকনিকৰ এৰৰ নহয় যে ফটকা ফুটোৱা যায় সেই ফুটাওঁতে বেক মাৰিলে ঢাকোনখন আহি পেলাই পৰিলে কেতিয়াবা আমাৰ আৰ্টিষ্টৰ লগতো পৰে নাচি মেলি থাকোঁতে আমাৰ ওচৰত পৰিলেও পৰে তেনেকুৱা ধৰণৰ চাচোন দেখা যাওক তেওঁ কি হয় মেডাম মেনকা পাঁচ বজাৰ পৰা লাইন দুটাকৈ দৰ্শনীত কি ক'ব পাঠশালাৰ আবাহনৰ প্ৰতি মৰম সদায় আছে দৰ্শকৰ প্ৰতি বছৰে থাকে আৰু আমি ধন্যবাদ জনাইছোঁ পাঠশালাবাসী ৰাইজক যে এই আস্থা নিশাত এইবোৰতো পূৰ্বকল মইনা হেৰি বুলি নহয় মেডাম মেনকা নহয় মইনাখনকো সাংঘাতিক দৰ্শকৰ সঁহাৰি এখন নিভাজ নাটক মেকবেথখনৰ কাৰণে ৰৈ আছে কাইলৈ দুটা দৰ্শনী মেকবেথ আছে কম দিনৰ কাৰণে আহিলোঁ এবাৰ বাকী অভূতপূৰ্ব সঁহাৰি বতৰেও চাপ দিছে এবাৰ যোৱা বছৰ বহুত বেছি বতৰ বেয়া আছিলে আৰু পাঠশালাবাসী ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কি কি নাটক লোৱা মইনা কুশলে আছে নেতাই আৰু মেডাম মেনকা আৰু লেডি মেকবেথ আজি এক অনাকাংক্ষিত ঘটনা সংঘটিত হ'ল বাইকৰ বম ব্লাষ্ট বাইকত নাই হোৱা খবৰ লোৱা নাই হৈছে নাটক কৰি মাতি আহিছোঁহে খবৰলৈ গম পাম কি হৈ আছে চিলাই বহিছে আশা কৰে আমি খবৰ পোৱা মতে আপোনালোকে খবৰ লোৱা বুলি কৈছিলে আছে আছে আমাৰ মেনেজমেণ্টৰ মানুহ আছে আপুনি যাব নেকি কাইলৈ বা খবৰ ল'ব ডেফিনেটলি যাব লাগিব আৰু হেৰি হয় কেতিয়াবা হৈ যায় এনেকুৱাখনৰ কথা টেকনিকৰ এৰৰ নহয় যে ফটকা ফুটোৱা যায় সেই ফুটাওঁতে বেক মাৰিলে ঢাকোনখন আহি পেলাই পৰিলে কেতিয়াবা আমাৰ আৰ্টিষ্টৰ লগতো পৰে নাচি মেলি থাকোঁতে আমাৰ ওচৰত পৰিলেও পৰে তেনেকুৱা ধৰণৰ চাওঁচোন দেখা যাওক তেওঁ কি হয় আজি এক অনাকাংক্ষিত ঘটনা সংঘটিত হল বাইকৰ বম ব্লাষ্ট বাইকত নাই হোৱা খবৰ লোৱা নাই হৈছে নাটক কৰি মাতি আহিছোঁহে খবৰলৈ গম পাম কি হৈ আছে চিলাই বহিছে আশা কৰে আমি খবৰ পোৱা মতে আপোনালোকে খবৰ লোৱা বুলি কৈছিলে আছে আছে আমাৰ মেনেজমেণ্টৰ মানুহ আছে আপুনি যাব নেকি কাইলৈ বা খবৰ ল'ব ডেফিনেটলি যাব লাগিব আৰু হেৰি হয় কেতিয়াবা হৈ যায় এনেকুৱাখনৰ কথা টেকনিকৰ এৰৰ নহয় যে ফটকা ফুটোৱা যায় সেই ফুটাওঁতে বেক মাৰিলে ঢাকোনখন আহি পেলাই পৰিলে কেতিয়াবা আমাৰ আৰ্টিষ্টৰ লগতো পৰে নাচি মেলি থাকোঁতে আমাৰ ওচৰত পৰিলেও পৰে তেনেকুৱা ধৰণৰ চাওঁচোন দেখা যাওক তেওঁ কি হয় মেডাম মেনকা পাঁচ বজাৰ পৰা লাইন দুটাকৈ দৰ্শনীত কি ক'ব পাঠশালাৰ আবাহনৰ প্ৰতি মৰম সদায় আছে দৰ্শকৰ প্ৰতি বছৰে থাকে আৰু আমি ধন্যবাদ জনাইছোঁ পাঠশালাবাসী ৰাইজক যে এই আস্থা নিশাত এইবোৰতো পূৰ্বকল মইনা হেৰি বুলি নহয় মেডাম মেনকা নহয় মইনাখনকো সাংঘাতিক দৰ্শকৰ সঁহাৰি এখন নিভাজ নাটক মেকবেথখনৰ কাৰণে ৰৈ আছে কাইলৈ দুটা দৰ্শনী মেকবেথ আছে কম দিনৰ কাৰণে আহিলোঁ এবাৰ বাকী অভূতপূৰ্ব সঁহাৰি বতৰেও চাপ দিছে এবাৰ যোৱা বছৰ বহুত বেছি বতৰ বেয়া আছিলে আৰু পাঠশালাবাসী ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কি কি নাটক লোৱা মইনা কুশলে আছে নেতাই আৰু মেডাম মেনকা আৰু লেডি মেকবেথ আজি এক অনাকাংক্ষিত ঘটনা সংঘটিত হল বাইকৰ বম ব্লাষ্ট বাইকত নাই হোৱা খবৰ লোৱা নাই হৈছে নাটক কৰি মাতি আহিছোঁহে খবৰলৈ গম পাম কি হৈ আছে চিলাই বহিছে আশা কৰে আমি খবৰ পোৱা মতে আপোনালোকে খবৰ লোৱা বুলি কৈছিলে আছে আছে আমাৰ মেনেজমেণ্টৰ মানুহ আছে আপুনি যাব নেকি কাইলৈ বা খবৰ ল'ব ডেফিনেটলি যাব লাগিব আৰু হেৰি হয় কেতিয়াবা হৈ যায় এনেকুৱাখনৰ কথা টেকনিকৰ এৰৰ নহয় যে ফটকা ফুটোৱা যায় সেই ফুটাওঁতে বেক মাৰিলে ঢাকোনখন আহি পেলাই পৰিলে কেতিয়াবা আমাৰ আৰ্টিষ্টৰ লগতো পৰে নাচি মেলি থাকোঁতে আমাৰ ওচৰত পৰিলেও পৰে তেনেকুৱা ধৰণৰ চাওঁচোন দেখা যাওক তেওঁ কি হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ